नमस्कार गांवसर जिला खबर सहित स्टुडियोत मैं प्रियंका पेरिस अलिम्पिकत मनु भाकर इतिहास रचना अलिम्पिकत मनु भाकर द्वितीय ब्रॉन्जर पदक लाभ द मीटर एयर पिस्टल मिक्स शाखा मनुए लाभ कर द्वितीय ब्रॉन्जर पदक मनु सहित सरबजोत सिंगरों ब्रॉन्जर पदक लाभ मनु और सरबजोत हाथ परास्त दक्षिण कोरियार शूटर चलित अलिम्पिकत दुटाक ब्रॉन्ज दखल कर मनुए गढ़ी अभिलेख एक अलिम्पिकत दुटाक पदक दखल कर प्रथमगढ़ी भारतीय मनु भाकर देवबारे महिलार 10 मीटर एयर पिस्टल एकक शाखा प्रथम तो ब्रॉन्ज लाभ कर मनुए मनु सरबजोतर जयर पीछते भारत दखल दुटाक ब्रॉन्ज पदक मनु सरबजोतक अभिनंदन प्रधानमंत्री तथा राष्ट्रपति 10 मीटर एयर पिस्टल भारत आजुरी दुटाक ब्रॉन्ज पदक 10 मीटर एयर पिस्टल महिलार एकक शाखार पिछत मिक्स शाखा ब्रॉन्ज पदक लाभ कर भारत मनु और सरबजोतर पदक जयर पीछते उत्फुल्लित देशवासी दुई अलिम्पियनर परियाल तथा आत्मीय मजदूर आनंद बन्या चलित अलिम्पिकत दुटाक ब्रॉन्ज पदक दखल कर मनुए पूर्वे गढ़ी केंबाट अभिलेख एशियन गेम्स एट स्वर्ण पदक लाभ कर मनुए विश्वकप नटा स्वर्ण दूटा रूपर पदक लाभ कर मनुए युव अलिम्पिक गेम्सो मनुए लाभ कर स्वर्ण और एट रूपर पदक आई एस एस एफ जूनियर वर्ल्ड चैम्पियनशिप चार स्वर्ण ब्रॉन्ज पदक लाभ कर मनुए कमनवेल्थ गेम्सो मनु भाकर लाभ कर स्वर्ण पदक मनु और सरबजोतक अभिनंदन जानाले प्रधानमंत्री नरेन्द्र मोदी एकजुगे एनेदरे अभिनंदन ज्ञापन करिसे कंग्रेचुलेशन्स बुली एनेदरे जनाइसे अभिनंदन ज्ञापन करिसे प्रधानमंत्री नरेन्द्र मोदी देशबासी उत्साहित हब और उत्फुल्लित हो पड़िसे और तार बाबे एनेदरे अभिनंदन ज्ञापन करिसे प्रधानमंत्री गराकिये मैं सुबह 4:30 बजे उठ के जब से मनु ने ट्रायल करी है मैं पूरा जनवरी से लगी हुई है तब करने की भगवान मुझे वो फल अब की बार निष्फल मत करना फल जरूर दे देना मेरी बेटी को चाहे मुझे अंगारों पे चलना पड़े मत चलूंगी चाहे मुझे कांटों पे चलना पड़े मत चलूंगी बट मेरी बेटी को निराश करके मत भेजना तो आज वो नहीं मैच नहीं देखा हम लोग वही तब कर रहे थे जब मेरे नेबर ने आके मुझे बताया कि मनु जीत गई है तब मैं उठ के आई हूँ दोनों हस्बैंड वाइफ ने अच्छे से उसके बाद टीवी हमने चलाया है उसके बाद मैंने मनु को देखा टीवी पे मुझे तो आप लोगों की जो उत्साह देख रहा हूँ ना तो वैसे ही लग रहा है कि आप लोग जितने जोश में हो खुश हो मैं भी बहुत खुश हूँ पूरे देशवासियों के लिए बहुत बड़ी खुशखबरी है और इसके लिए इस मौके पे मैं सभी देशवासियों का धन्यवाद करता हूँ जिन्होंने इतना प्यार और आशीर्वाद दिया और मनु को टफ टाइम में हेल्प किया पहले मेडल के बाद बात हुई आपकी क्या कुछ आपकी बात हुई होगी पहले मेडल और दूसरे मेडल के बीच जो दिन गए दो तीन दिन यहाँ कल मैच से पहले जब कल मैच के बाद में बात हुई थी तो वो गोल्ड मेडल में नहीं पहुंच पाए तो कह रही थी थोड़ा सा एक शॉट गलत रह गया तो होप सो आगे अच्छा करेंगे सर आप मेरे हिमाचल बात होती रहती है काफ़ी बड़ी मेहनत करी आपने अचीव करने में आपका भी योगदान इतना बड़ा तो कितनी खुशी हो रही है मेरे से ज़्यादा मेरी पत्नी ने मेहनत की है मनु पे क्योंकि मैं तो जॉब करता हूँ तो नेवी का जॉब थोड़ा सा ऐसा होता है कि समुंदर में जाना आता रहता है ऑल क्रेडिट गोज टू वाइफ अज बहुत खुशी हुई जी ओलंपिक मेडल बेटे ने कढ़िया जी जिला वाले वासियों को बहुत बहुत बधाई जी दीन गाँव को बहुत बहुत बधाई जी मेरे गाँव के सरपंच सतविंदर सिंह बब्बू जी जरनैल सिंह सरपंच नवनीत सिंह सरपंच उन्होंने भी बहुत बहुत मुबारक बहुत बढ़िया लग रहा है जी पूरे देश को गर्व है जी आज बहुत मेहनत के साथ जी बहुत मुकाम पे पहुंचे हैं जी ब्रॉन्ज मेडल लिया है जी एआर शूटिंग एकेडमी से गौरव सैनी कोच और अभिषेक सर ने बहुत मेहनत कराई है जी सरबजोत को और अब तक सरबजोत ने जो मेडल लिए हैं जी बहुत मेहनत किया जी अभिषेक सर ने भी बस दिन रात उनके सरबजोत के पीछे लगे रहते थे जी ठीक है जी और सरबजोत बहुत डिसिप्लिन है जी इस मुकाम पे पहुंचने के लिए जी পেৰিছৰ ক্ৰীড়াংগণত ভাৰতৰ কেইবাগৰাকীও ক্ৰীড়াবিদে আজি খেলত ভাগ লৈছে মহিলা টেবুল টেনিছৰ একক শাখাৰ খেলৰ তৃতীয় ৰাউণ্ডত ভাৰতীয় পেডলাৰ মণিকা বাট্ৰাই ফ্ৰান্সৰ পেডলাৰক পৰাস্ত কৰি স্প্ৰিং কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে পুৰুষৰ হকী দলটো পুল বিৰ এখন মেচত আয়াৰলেণ্ডৰ মুখামুখি হ'ব ভাৰতীয় দলটোৱে সোমবাৰে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে 1-1 গ'লেৰে ড্ৰ খেলে আনহাতে প্ৰথমখন মেচত নিউজিলেণ্ডৰ বিৰুদ্ধে 3-2 ব্যৱধানত জয়লাভ কৰিছিল ভাৰতীয় সময় অনুসৰি বিয়লি 4:45 মিনিটৰ পৰা খেলখন খেলোৱা হ'ব
ব্যাডমিণ্টনৰ গ্ৰুপ চিৰ পুৰুষৰ যুটীয়া এখন খেলত ভাৰতে ইণ্ডোনেছিয়াৰ বিৰুদ্ধে খেলিব। ভাৰতীয় দলটোত আছে চিৰাগ ছেট্ৰী আৰু স্বাত্বিক স্বৰাজ ব্ৰাংকি ৰেড্ডী। খেলখন ভাৰতীয় সময় অনুসৰি দিনৰ 5:30 বজাত আছে। একেদৰে মহিলা বেডমিণ্টনৰ যুটীয়া খেলত ভাৰতে অষ্ট্ৰেলিয়া ছাটলাৰৰ বিৰুদ্ধে খেলিব। ভাৰতীয় মহিলা দলটোত আছে অশ্বিনী পোনাপ্পা আৰু তানিষা ট্ৰাষ্ট। খেলখন 6:20 বজাত আৰম্ভ হ'ব। পুৰুষ ৰয়িঙৰ কোৱাৰ্টাৰ ফাইনেলত আজি ভাৰতৰ বলৰাজ পানৱাৰৰ খেল আছে। ভাৰতীয় সময় অনুসৰি 2:10 বজাত আছে খেলখন। আৰ্চাৰী শাখাত আজি ভাৰতীয় আৰ্চাৰৰ বহুকেইখন খেল আছে। মহিলাৰ একক আৰ্চাৰীৰ এলিমিনেশ্যন ভাৰতীয় আৰ্চাৰ অংকিতা ভক্তে পলেণ্ডৰ আৰ্চাৰৰ বিৰুদ্ধে খেলিব। খেলখন ভাৰতীয় সময় অনুসৰি 5:14 বজাত আছে। একেদৰে একেটা পৰ্যায়তে আন এগৰাকী মহিলা আৰ্চাৰ ভজন কৌৰে ইণ্ডোনেছিয়া আৰ্চাৰৰ বিৰুদ্ধে খেলিব। একেটা পৰ্যায়ৰে পুৰুষৰ আৰ্চাৰীত ভাৰতৰ ধীৰাজ বোম্মাধেৱাৰায়ে চেক গণৰাজ্যৰ আৰ্চাৰৰ বিৰুদ্ধে খেলিব। খেলখন 10:46 বজাত আছে। আনহাতে আজিৰে পৰা আৰম্ভ হ'বলগীয়া বক্সিঙৰ মহিলাৰ ফেভৰেট তথা 57 কিলোগ্ৰাম শাখাত ৰাউণ্ড অফ 32ত ভাগ ল'ব ভাৰতীয় বক্সাৰ জেচমিন লেম্বৰিয়া। খেলখন 9:24 বজাত হ'ব। বুধবাৰে অসমৰ বক্সাৰ লাভলীনা বৰগোহাঁইৰ খেল আছে। লাভলীনা বৰগোহাঁই প্ৰথমে প্ৰি কোৱাৰ্টাৰ ফাইনেলত অৱতীৰ্ণ হ'ব। টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনাই নৰৱেৰ সুনিভা হফষ্টেডৰ বিৰুদ্ধে খেলিব। বিশ্ব চেম্পিয়ন লাভলীনাক লৈ এতিয়া আশাবাদী দেশবাদী। কাইলৈ পেৰিছ অলিম্পিক গেমছত লাভলীনা বৰগোহাঁই প্ৰি কোৱাৰ্টাৰ ফাইনেল খেল। টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনাই বুধবাৰে মুখামুখি হ'ব নৰৱেৰ সুনিভা হফষ্টেডৰ বিৰুদ্ধে। বিশ্ব চেম্পিয়ন লাভলীনাক লৈ এতিয়া আশাবাদী দেশবাসী। ভাৰতৰ লাভলীনা বৰগোহাঁই বনাম নৰৱেৰ সুনিভা হফষ্টেড। পেৰিছ অলিম্পিক গেমছত মহিলাৰ মিডলৱেটত মহাযুদ্ধ। 26 বছৰীয়া অভিজ্ঞ লাভলীনাৰ সন্মুখত 20 বছৰীয়া সুনিভা হফষ্টেড। মহিলাৰ 75 কেজি শাখাৰ গুৰুত্বপূৰ্ণ প্ৰি কোৱাৰ্টাৰ ফাইনেল খেলখন 31 জুলাইত ভাৰতীয় সময় অনুসৰি বিয়লি 3:45 বজাত অনুষ্ঠিত হ'ব। টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনাই বিগত বৰ্ষৰ IBA মহিলা বিশ্ব চেম্পিয়ন হৈছিল। অভিজ্ঞ লাভলীনাৰ বিৰুদ্ধে নৰৱেৰ সুনিভা হফষ্টেডো হ'ল জুনিয়ৰ বিশ্ব চেম্পিয়ন বক্সাৰ। সুনিভাই জুনিয়ৰ বিশ্ব চেম্পিয়ন হোৱাৰ উপৰিও ইউৰোপীয়ান চেম্পিয়ন খিতাপ লাভ কৰিছিল। টেকনিকেলি সুনিভা হফষ্টেডতকৈ লাভলীনা অধিক শক্তিশালী বুলি কয় বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান হেমন্ত কলিতাই। হেমন্ত কলিতাৰ মতে লাভলীনাই এইবাৰ স্বৰ্ণ পদক লাভ কৰিব। লাভলীনা বাহুত অহাকালি ইণ্ডিয়া টাইম 3:50 বজাত আছে, নৰৱেৰ লগত আছে। তো আমি ৰেংকত আগতে আছোঁ, তাততকৈ আমি ওপৰত আছোঁ, লাভলীনা ওপৰত আছে নৰৱেতকৈ। তো আশা ৰাখিছোঁ লাভলীনা বহুত ভালকৈ কৰিব, কালি জিকিবই। তাৰ পিছৰ বাহুতো টাফ আছে, চাইনাৰ লগত হ'ব। আমি আশা কৰিছোঁ এবাৰ লাভলীনা বহুত ভাল ফৰ্মত আছে, বহুত ভালকৈ খেলিব আৰু নৰৱেৰ লগত আগতে জিকি লওক, তাৰপিছত বাকী কথাটো আহিব। কিন্তু আমি আশা ৰাখিছোঁ এবাৰ লাভলীনা মেডেল পাওঁ। প্ৰি কোৱাৰ্টাৰ ফাইনেলৰ দেউনা পাৰ হোৱাৰ পাছত কোৱাৰ্টাৰ ফাইনেলত লাভলীনা মুখামুখি হোৱাৰ সম্ভাৱনা আছে দুবাৰৰ অলিম্পিকৰ পদক বিজয়ী চীনৰ লি কুইনৰ। বিশ্বশ্ৰেষ্ঠ ক্ৰীড়া মহাযুদ্ধৰ শ্ৰেষ্ঠত্ব আজৰি অনাৰ বাবে লাভলীনাই দিনে নিশাই কষ্ট কৰিছে। বিপুল বৰ্মন, ৰিপৰ্ট নিউজ 18, অসম, নৰ্থ ইষ্ট। গাঁও চহ জিলা খবৰত আছে আৰু খবৰ, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। কেৰালাৰ ৱাইনাৰ আৰু কুন্নুৰত ভয়ংকৰ ভূমিস্খলন। 63 জন লোকৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। এই মুহূৰ্তলৈকে এই পৰ্যন্ত 116 জনৰো অধিক লোক আহত হৈছে। ধাৰাসাৰ বৰষুণৰ মাজতে প্ৰাণনাশী ভূমিস্খলন। বান ভূমিস্খলনে ভাঙি নিলে এখন দলং, যোগাযোগ বিচ্ছিন্ন হৈছে 400+ পৰিয়াল, 2খন হেলিকপ্টাৰে চলাই থকা হৈছে অভিযান। এতিয়াও বহু লোক আবদ্ধ হৈ আছে ভূমিস্খলন হোৱা অঞ্চলসমূহত। উদ্ধাৰকাৰী দলে নিৰন্তৰ অভিযান চলাই আছে, 265ৰো অধিক লোকক উদ্ধাৰ কৰিছে। অৱশ্যে প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযানত কিছু সমস্যা আহি পৰিছে, লেহেমীয়া হৈ পৰিছে। ভূমিস্খলনৰ ফলত ক্ষতিগ্ৰস্ত আৰু বিচ্ছিন্ন হৈ পৰিছে কেৰালাৰ মুণ্ডাকাই, চোৰামালা, আটামালা আৰু নুলপূজা গাঁও। ভূমিস্খলনৰ ঘটনাক লৈ একযোগে শোক প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, বিৰোধী দলপতি ৰাহুল গান্ধীয়ে। মঙলবাৰে পুৱা কেৰালাৰ ৱাইনাৰ জিলাৰ
মেপাটিৰ সমীপত বিভিন্ন পাহাৰীয়া অঞ্চলত ব্যাপক ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছিল। ইফালে ধাৰাষাৰ বৰষুণৰ আৰু ভূমিস্খলনৰ বাবে কেৰালাত বাতিল কৰা হৈছে কেইবাখনো ৰেলৰ যাত্ৰা। প্ৰচণ্ড বৰষুণৰ ফলত কেইবাটাও ৰেলপথ জলমগ্ন হৈ পৰিছে। কেৰালাৰ ভালুথল নগৰ আৰু বাৰাকাৰেঞ্চিৰ মাজত ৰেলপথৰ বাহনি পানীয়ে এতিয়া ডুবাই পেলাইছে। ইতিমধ্যে কেইবাখনো ৰেলৰ যাত্ৰা বাতিল কৰিছে ৰেল বিভাগে। ইতিমধ্যে 250ৰো অধিক উদ্ধাৰকাৰী দলৰ সদস্য অহৰহ অভিযান চলাই আছে আবদ্ধ লোকসকলক উদ্ধাৰৰ বাবে। লগতে কেৰালাৰ কেজিকোড় মাল্লাপুৰম ৱায়নাৰ আৰু কাছাৰগড় এই চাৰিখন জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। ভূমিস্খলনৰ পাছতে ক্ষতিগ্ৰস্ত জিলাসমূহত মুকলি কৰা হৈছে হেল্পলাইন নাম্বাৰ। ৱায়নাৰ পুনৰ দ্ৰুতগতিত চলি আছে উদ্ধাৰ অভিযান আৰু এই পৰ্যন্ত 101জন লোকক উদ্ধাৰ কৰিছে। কেইবাটাও স্থানত স্থাপন কৰা হৈছে আশ্ৰয় শিবিৰ। উদ্ধাৰ অভিযানত স্নিফাৰ ডগ আৰু স্কোৱাডকো ব্যৱহাৰ কৰা হৈছে। ইফালে ভূমিস্খলনৰ ফলত ভাঙি পেলোৱা মালায়াটগাডুৰ এখন দলং পুনৰ মেৰামতি কৰি আছে সেনাৰ দলে। দলংখন ভঙাৰ ফলতে আবদ্ধ হৈ আছে 12টা পৰিয়াল। I heard the news early this morning and I issued my my public appeal at that time, not only praying for the lives of those trapped but also hoping that there would be urgent rescue efforts. The problem at the moment is that 24 lives have already been lost. The state has done its own disaster relief efforts, but the truth is that the national level could also be involved. I had appealed in the morning to the Prime Minister's office that the NDRF, the National Disaster Relief Force, should also be actively involved in this, searching for these people who are trapped inside. But 24 lives lost is a big tragedy, and whatever compensation the PM may have announced, sadly, nothing can compensate for human lives, and we must find the lives of those who are trapped while there's still hope for them. মণিপুৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। মণিপুৰৰ ডিমন থালং গাঁৱত সংঘটিত হৈছে ভূমিস্খলন। ভূমিস্খলনত এগৰাকী মহিলা আৰু এটি শিশুৰ মৃত্যু হৈছে। নিশাৰে পৰা হৈ থকা ধাৰাষাৰ বৰষুণৰ ফলতে সংঘটিত হৈছে ভূমিস্খলন আৰু কেইবাটাও বাসগৃহ পোত গৈছে ভূমিস্খলনৰ ফলত। ভূমিস্খলনত কেইবাজনো লোক আহত হৈছে। ইফালে ভূমিস্খলনৰ সম্ভাৱনা থকা তামেংলং আৰু ইয়াৰ আশে পাশে থকা অঞ্চলসমূহৰ বাসিন্দাসকলক সতৰ্কবাণী জাৰি কৰিছে আৰু লগতে অধিক ভয়ংকৰ ভূমিস্খলনৰ সম্ভাৱনা আছে বুলি জাৰি কৰা হৈছে। ইতিমধ্যে উদ্ধাৰকাৰী দলে অভিযান চলাই আছে ভূমিস্খলন হোৱা অঞ্চলসমূহত। ৰেড এলাৰ্ট জাৰি কৰা হৈছে ভূমিস্খলনৰ বাবে। জিঅ' গ্ৰাহকৰ বাবে সুখবৰ। নতুন এয়াৰ ফাইবাৰ ব্যৱহাৰকাৰীৰ বাবে জিঅ'ৰ নতুন উপহাৰ। জিঅ' ফাইবাৰ আৰু এয়াৰ ফাইবাৰত 30% ৰেহাইৰ ঘোষণা। জিঅ' ফাইবাৰ আৰু এয়াৰ ফাইবাৰ দেশৰ ভিতৰত সৰ্ববৃহৎ আৰু দ্ৰুতগতিত বৃদ্ধি পোৱা ঘৰুৱা ব্ৰডবেণ্ড আৰু মনোৰঞ্জন সেৱা। উল্লেখ্য যে 1.2 কোটিৰো অধিক পৰিয়ালৰ ঘৰত এতিয়া সংযুক্ত কৰা হৈছে জিঅ' ফাইবাৰ। 99.99% সেৱাৰে দ্ৰুতগতিত বৃদ্ধি পাইছে এয়াৰ ফাইবাৰ। ভাৰতবৰ্ষক ডিজিটেল ছ'চাইটিলৈ ৰূপান্তৰিত কৰাৰ বাবে জিঅ'ই ঘোষণা কৰিছে এক আশাব্যঞ্জক অফাৰ, যিয়ে অধিক পৰিয়ালক সংযোগ স্থাপনৰ বাবে অধিক উৎসাহিত কৰিব। ফ্ৰীডম অফাৰৰ জৰিয়তে নতুন জিঅ' এয়াৰ ফাইবাৰ ব্যৱহাৰকাৰীসকলে 1000 টকা ইনষ্টলেশ্যন চাৰ্জৰ ৰেহাইৰ লগতে নতুন সংযোগত 30% ৰেহাই লাভ কৰিব। এই অফাৰ 26 জুলাইৰ পৰা 15 আগষ্টলৈ উপলব্ধ থাকিব। নতুন এয়াৰ ফাইবাৰ সংযোগৰ বাবে 600008 নম্বৰত মিছ কল দিব পাৰিব। আৰু এতিয়া আগবঢ়াইছো হেডলাইনছ।